Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে আছে মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা আৰ্টলৈ আজি মই আপোনালোকৰ কাৰণে লৈ আনিছো ওয়েলকাম বোৰ্ড তো প্ৰথমতে মই ৰাউণ্ড বোৰ্ড লৈ লৈছো এমডিএফ বোৰ্ড তো হেতু এমডিএফ বোৰ্ডটো হৈছে 12 ইঞ্চৰ হয় এমডিএফ বোৰ্ডটোত মই প্ৰথমতে জেছো লগাই লৈছো তাৰ পিছত মই পেন্সিলৰ সহায়ত আঁকি লৈছো ডিজাইনটো এয়া চাওক আপোনালোকে এইটো এমডিএফ বোৰ্ড নলৈ বেলেগ কাৰ্ডবোৰ্ড তেনেকুৱা কাটি ৰাউণ্ড কৰি লৈ বা ৰাউণ্ড নহলেও তেনেকুৱা যিকোনো ডিজাইনৰ লৈ আপোনালোক বনাব পাৰে তেটো কাৰ্ডবোৰ্ডতো আপোনালোকে বনাব পাৰে বহুত ধুনীয়া হয় দেখাত অকা হোৱাৰ পিছত মই এনেকৈ প্ৰথমতে প্ৰাইমাৰী কালাৰটো কৰি ল'ম ওপৰত প্ৰথমতে মই বেক সাইডৰ যিবোৰ কালাৰ কৰি বেক সাইডৰ খালি জায়গাবোৰ আছে সেইবোৰ কালাৰ কৰি যাম তাৰ পিছত মই ফ্লাৱাৰৰ ডিজাইনটো বনাম এয়া চাওক মই ফ্লাৱাৰৰ এটা ডিজাইনৰ বনোৱা নাই বেলেগ বেলেগ ডিজাইনৰ বনাইছো আপোনালোকে চাব পাৰে ইয়াত আৰু কালাৰো মই ইয়াত বেলেগ বেলেগ ধৰণৰ দিম মই কালাৰ ইয়াতে ফেব্ৰিক কালাৰটো ব্যৱহাৰ কৰিছো আৰু ব্ৰাছৰ সৰু 4 নম্বৰ ব্ৰাছ ব্যৱহাৰ কৰিছো এতিয়া প্ৰথমতে মই গছৰ পাত কেইটা কালাৰ কৰি লৈছো তাৰ পিছত মই ফুলৰ ডিজাইনটো বনাই ল'ম আকচন ভিডিওটো আপোনালোকে কমপ্লিটলি হেকলৈকে চাই থাকিব আৰু কেনেকুৱা লাগিছে মোক কমেন্ট কৰি জনাব আপোনালোকে যদি কোনোবা নতুনকৈ মোৰ ভিডিওটো চাই আছে তেনেহলে মই তেওঁলোকক আকৌ এবাৰ মোৰ পৰিচয়টো দিছো হেল্ল মই তুলিকা হয় আৰু মই আৰ্ট আৰু ক্ৰাফটৰ কাম কৰি ভাল পাওঁ তো ঘৰৰ পেলনি কিছুমান বস্তু থাকিলে তেনেকুৱা বস্তুৰ লগত মই ঘৰৰ সজাই থৈ দিয়া বস্তু সজোৱা বস্তু তেনেকুৱা বনাওঁ আপোনালোকে যদি মোৰ ভিডিওবোৰ চাই ভাল লাগে কমেন্ট কৰি জনাব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিওবোৰ যাতে আগলৈকে দেখা পায় তেনেকৈ নটিফিকেশনবোৰ যাতে যায় তাৰ কাৰণে ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব থ্যাংক ইউ এতিয়া আপোনালোকে ভিডিওটো চাই থাকক এতিয়া মই ফুলৰ শেডিংবোৰ উলিয়াই দিছো এয়া দেখিছে প্ৰায় কিছুমান ফুলত মই একদম লাইট শেডিং উলিয়াইছো মানে গোটেই ফুলতে মই লাইটকৈ শেডিংবোৰ উলিয়াইছো বেছি ডাৰ্ক কৰিব বিচৰা নাই এয়া ফুলৰ শেডিংখিনি প্ৰায় হৈ গ'ল এতিয়া মই সৰু সৰু আৰু কিছুমান ফুল এড কৰি দিম আৰু ডাঙৰ ফুলো মই এড কৰিম কাৰণ জগাটো অলপ বেছি খালি খালি লাগি আছিলে সেইকাৰণে আৰু গছৰ পাতবোৰৰ মই ওপৰৰ সাইডবোৰ অলপ শেডিং উলিয়াই দিম লাইট কালাৰেদি মই নতুন ফুল এড কৰি দিছো আৰু এটা সাইডৰ মোৰ ড্ৰয়িংটো কমপ্লিট হৈ গ'ল আৰু আন এটা সাইডৰ মোৰ ড্ৰয়িংটো কৰিব বাকি আছে এয়া মই এইটো সাইডৰ ড্ৰয়িংটো কৰা হোৱাৰ পিছত মোৰ হেণ্ড ৰাইটিংটো ডিজাইন দিম সেইটো সাইডে যেনেকৈ মই পেইণ্ট কৰিছিলোঁ সেম তেনেকুৱাই কৰিম বেলেগ আৰু মই নতুন ডিজাইন এড নকৰোঁ ফুলৰ ডিজাইনো সেম তেনেকুৱাই থাকিব আৰু সৰু সৰু মই ফুল ইয়াতে বেছিকৈ এড কৰি দিছোঁ মই কালাৰ কৰোঁতে আকাবোৰ ওপৰতো মই কৰি দিছোঁ অলপ অলপ চিনি পোৱা হৈ আছে পেঞ্চিলৰ চিনবোৰ মই সেইমতেই কালাৰবোৰ দি গৈছোঁ
ৰাইটিংটো কৰি লওঁ অ'কে এইবাৰ মই হেণ্ড ৰাইটিং ব্ৰাছৰ সহায়ত মই লিখিবলৈ ওলাইছোঁ যিটো মোৰ কাৰণে বহুত বেছি টান হয় কাৰণ মোৰ হেণ্ড ৰাইটিং ব্ৰাছৰ লগত বহুত বেছি প্ৰব্লেম হয় লিখিবলৈ হাত কপি আছে তথাপিতো মই ট্ৰাই কৰিয়ে আছোঁ বাৰু অলপ মাজে মাজে বেয়া হৈ আছে আৰু মই মিলাই আছোঁ তেনেকৈ মই কমপ্লিট কৰি দিছোঁ কিন্তু মোৰ অলপ মাজে মাজে বেয়া হৈ গৈছিলে সেইটো মই লাষ্টত মিলাই দিছোঁ সেইটো বাৰু মই আপোনালোকক দেখুওৱা নাই কাৰণে গম পোৱা নাই তেনেকৈ বহুত পিছত মই মিলাব লগা হৈ গৈছিলে এয়া মোৰ লাষ্টৰ এইটো দেখি চাগে আপোনালোক গমেই পাইছে কেনেকুৱা হৈছিলে মই এইটো শুকাবৰ কাৰণে থৈ দিছোঁ শুকোৱাৰ পিছত মই ভাবিছোঁ শেষত এইটো মিলাই দিম তাৰপিছত যেতিয়া কমপ্লিট হৈ গৈছে শুকাইছে মই পিছত এইটো মিলাই দিছোঁ এয়া মোৰ কমপ্লিট হৈ গ'ল আপোনালোকক কেনেকুৱা লাগিছে মোক জনাব এতিয়ালৈ আহোঁ বাই বাই